হাই এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই চ্যানেল আর এম বি এডুটেক। আশা রাখিছোঁ আপোনালোক সকলোৱে ভালে আছে। আৰু আজিৰ এই ভিডিঅ'টোত আমি এটা আপডেট ডিছকাছ কৰিম। আৰু নটিছটো হৈছে আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট বেচেলৰ ডিগ্ৰী আৰু এইচ এছ এল চিৰ কি আপডেট আহিছে আৰু কেতিয়া এক্সাম হ'ব ডেট সকলোখিনি এবাৰ আলোচনা কৰিম। ইয়াতে লিখা আছে আপোনালোকে চব ৰিক্ৰুটমেণ্ট অফ দ্য পোষ্ট অফ বেচেলৰ ডিগ্ৰী লেভেল এণ্ড এইচ এছ এল চিৰ লেভেল। কেটেগৰী অফ ৰিটেন এক্সামিনেশ্যন, বেচেলৰ ডিগ্ৰী লেভেলৰ এক্সামিনেশ্যন আছে 29th of September 2024 Sunday, আৰু 9টাৰ পৰা 12টালৈকে। ইয়াত বেচেলৰ ডিগ্ৰী যিখিনি কেণ্ডিডেট উইথ কম্পিউটাৰ চাৰ্টিফিকেট আৰু ডিপ্ল'মা যিকোনো এটা হ'ব লাগিব, কম্পিউটাৰ চাৰ্টিফিকেট বা ডিপ্ল'মা অফ মিনিমাম 6 মান্থছ ডিউৰেশ্যন ফ্ৰম এ ৰিকগনাইজ ইনষ্টিটিউট। নেক্সট, বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ চাৰ্টিফিকেট বা ডিপ্ল'মা এণ্ড ষ্টেনোগ্ৰাফী, আৰু এটা বেচেলৰ ডিগ্ৰী ইন লাইব্ৰেৰী চায়েন্স উইথ কম্পিউটাৰ চাৰ্টিফিকেট অৰ ডিপ্ল'মা অফ মিনিমাম 6 মান্থছ। আৰু এইচ এছ এল চি লেভেলৰ যিটো এক্সামিনেশ্যন, এইচ এছ এল চি অৰ ইকুইভেলেণ্ট এক্সামিনেশ্যন পাছ উইথ ভেলিড এল এম বি ড্ৰাইভিং লাইচেন্স 29th of September 2024 Sunday 1:30 PM to 4:30 PM এইখিনি পাছবেলা হ'ব আৰু বেচেলৰ ডিগ্ৰীখিনি আগবেলা হ'ব। আৰু তেওঁলোকে ইয়াত লিখি দিছে যে কেণ্ডিডেটসকলে নিজৰ এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। দুটা চাইট দিছে, www.assam.gov.in আৰু ছেবাৰ চাইটত আপোনালোকে ডাউনলোড কৰিব পাৰিব। কেতিয়াৰ পৰা পাৰিব? 16 ছেপ্টেম্বৰ 2024 11টা বজাৰ পিছৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব। আৰু আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰি হাৰ্ড কপি লৈ যাব লাগিব। লগতে আপোনালোকে যিকোনো এটা আইডেণ্টিটি প্ৰুফ নিব লাগিব, যেনেকৈ আধাৰ কাৰ্ড, পেন কাৰ্ড, ড্ৰাইভিং লাইচেন্স, ভোটাৰ আইডি যি আছে আপোনালোকে লৈ যাব পাৰিব। আৰু কিবা যদি ইছ্যু থাকে আপোনালোকে ইয়াত টেকনিকেল ছাপোৰ্ট টোল ফ্ৰী নাম্বাৰ এটা আছে, ৱৰ্কিং ডেজত আপোনালোকে ফোন কৰিব লাগিব। 10 AM to 5 PM আপোনালোকে 10 AM-ৰ পৰা 5 PM-লৈকে আপোনালোকে কল কৰি যিকোনো আপোনালোকৰ অসুবিধা থাকিলে আপোনালোকে কল কৰি সুধিব পাৰিব। নেক্সট, এতিয়া আৰু এটা আপডেট আছে, সেইটো এবাৰ চাই লওঁ আহক। এটা আপডেট আছিলে, সেইটো এবাৰ আমি চাই লওঁ আহক। ইন কণ্টিনিউশ্যন টু দ্য এডভাৰ্টাইজমেণ্ট নাম্বাৰ ইমান এণ্ড ছাবছিকুৱেণ্ট নটিচেছ, ইট ইজ ইনফৰ্মেশ্যন টু অল কনচাৰ্ণ দ্য নাম্বাৰ অফ ভেকেঞ্চিজ অফ ক্লাছ 3 পোষ্ট আণ্ডাৰ ভেৰিয়াছ ডিপাৰ্টমেণ্টছ এষ্টাব্লিছমেণ্টছ ইজ এভেইলেবল ইন দ্য অফিচিয়েল ৱেবছাইট অফ গভৰ্ণমেণ্ট অফ আসাম এণ্ড ডেট অফ বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আসাম। এই দুটা ৱেবছাইটত যিমান আছে আপোনালোকে গোটেই আপডেটখিনি পাই যাব, কিমান নাম্বাৰৰ ভেকেঞ্চি আছে, ক'ত কেনেকুৱা কি পোষ্ট আছে গোটেইখিনি এবাৰ পাই যাব। মই মোৰ নেক্সট ভিডিঅ'টোত আপোনালোকক কোনটো পোষ্টৰ কি কাম গোটেইখিনি এবাৰ সবিশেষ জনাই দিম। আপোনালোকে চাব পাৰিব যে ক'ত কিমান পোষ্ট ওলাইছে, বেচেলৰ ডিগ্ৰীত ক'ত কি পোষ্ট ওলাইছে আৰু কোনটো পোষ্টৰ কি কি কাম, মই মোৰ নেক্সট ভিডিঅ'টোত মই আপোনালোকক জনাই দিম। কিন্তু ইয়াত আপোনালোকে চাব পাৰিব ক'ত কিমান পোষ্ট ওলাইছে, তেওঁলোকে গোটেই ডিটেইলছটো দি দিছে। মই মোৰ নেক্সট ভিডিঅ'টোত এইখিনি ডিছকাছ কৰিম। এতিয়া জাষ্ট আপোনালোকক ইম্পৰ্টেণ্ট নটিছটো দি দিছোঁ। যদি ভিডিঅ'টো আপোনালোকে ইনফৰ্মেটিভ বুলি ভাবিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, লগতে শ্বেয়াৰ কৰি দিব আৰু যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক আৰু পাৰিলে এটা লাইক কৰি দিব। থেংক ইউ ছ' মাছ, বাই বাই, টেক কেয়াৰ, জয় হিন্দ।